sees my own silhouette. I'm getting stronger, step by step. The clock is ticking, but there's no time for regrets. I've been flying from town to town, from London to Taiwan. I've been all around the globe, trying to protect your soul. We are heroes tonight. We will fly above the sky. We are heroes tonight. Yeah. We are heroes tonight. We will fly above the sky. October 13 October and time was 8:36 যোৱাকালি আইছো মই আজি সানডে হয় যোৱাকালি মই আহিলো ধেমাজিত খুবই ভাল জায়গা হয় আজি ধুনিয়াকে আমি পাহাৰত যাম আৰু ইয়াত আছো শ্যামৰ লগত সব ব্লগটো খাইছো আলু পিটিকা আজি আমাৰ খানা আলু পিটিকা আছে খানা বনাই আছে ওকে কালি বহুতে কাম শিকিছো মই বজাৰ চজাৰ কৰিবলৈ শিকিছো ইয়া ভাল লাগিছে খুব এটা বেলেগ এটা এক্সপেৰিয়েন্স খালি পঢ়ি আছো দে এনে থকা নাই আৰু ষ্টাডি কৰিছো আৰু মোৰ এক্সামো বেছি দিন নাই তো আইটিআই কৰি আছো বৰ্তমান সো এনেকৈ আৰু আছো আজি আমি পাহাৰত গৈ আছো ধুনীয়াকৈ এটা লোকেশ্যনত সো এক্সপ্ল'ৰ কৰিমগৈ আৰু ৰাইট নাও আমি আহি আছো ধুনীয়া লোকেশ্যন অ' মাই গড পানীটো বৰ ধুনীয়া দেই অ' হো জাষ্ট লুক অ' মাই গড পানীটো ধুনীয়া হৈছে হেল্ল' পুৰা পানী হৈ দিয়ে নাই মজা জেগা অ' মাই গড পানী ড্ৰোনত দেখাইছে ধুনীয়াকৈ উৰাই তো ধুনীয়াকৈ ইয়াত মই পানী মৌচম ফটো লৈ লওঁ দুটামান তাৰপিছত আগলৈ যাওঁ এতিয়া অ'কে আৰু গৰমটো অলপ পৰিছে বাৰু লেটছ গো মানুহবোৰ পাৰ্টি কৰি আছে আৰু চব পানী অ' মাই গড মই কেনেকৈ যাম ৰে অ' মাই গড অ'কে কেমেৰা হাতত লৈ ইমান খাতৰা জেগাত আহি আছোঁ আৰু এই জেগাটোত খালি পিকনিক কৰিবলৈ আহিছে মানুহবিলাক মাংস চাংস পুৰি খাব পাৰে এনেকৈ ধৰণৰ পাৰ্টি কৰিবলৈ বেষ্ট হয় সেইফালে কেনে অ'কে এনেকুৱা শিলত খোজকাঢ়ি গৈছোঁ এটাল কেমেৰা লৈ ধেমালি নেকি গৈ আছোঁ ইমান জুম কৰিব পৰা নাই
অ' মাই গড, আজি প্ৰথম লাইফত এটা বহুত বেলেগ এক্সপিৰিয়েঞ্চ পালোঁ ৰে। মানে ইমান নদী সোঁত ন পানী, আৰু আমি সিপালে পাৰ হৈ গৈছোঁ সাঁতুৰি কিনে। প্ৰথমবাৰ লাইফত পাৰ হৈছোঁ যিটো সোঁত ন। অ' মাই গড, যাওঁতে ঠিকেই আহে সোঁতটো, যেতিয়া মানে আহে সোঁতটো মানে এইফালে ধুনীয়াকৈ লৈ যাম আৰু সেইফালে ধুনীয়াকৈ সিটো পাত, কিন্তু গৈ থাকে হ'লেও বহুত দখৰ লৈ যায়গৈ। যাওঁতে ইমান কষ্ট নহয়, কিন্তু আহোঁতে মাই গড 3 গুণ বেছি চাহ হৈ যায়। যেতিয়া আহিব সোঁতটোতো সেইফালে গৈ থাকে ন, এইফালে আহোঁতে কি হয় সোঁতটো আহিবই নিদিয়ে, আৰু হাত ভৰিটো বহুত মাৰিব লগা হয়। হাত ভৰি কমচে কম আপুনি 2 মিনিট যদি 1 মিনিট যদি লাগে পাৰ হ'বলৈ, 2 মিনিট যদি হাত ভৰি মাৰি থাকে, তেতিয়া লাহে লাহে অক্সিজেনটোতো আমি বেছিকৈ ল'ব নোৱাৰোঁ ন। অক্সিজেনটো লেভেল কমি আহিব, দিমাগ কাম নকৰা হ'ব, দিমাগ কি কয় হাত ভৰিবিলাক কাম নকৰা হৈ যায়। দিমাগ অক্সিজেন লেভেলটো কমি অহাৰ লগে লগে মানুহটো দুৰ্বল হৈ আহিব। অক্সিজেন কাম নকৰা হোৱাৰ লগে লগে লাহে লাহে মানে নিজৰ কনফিডেন্স লেভেলটো নাইকিয়া হৈ যায়। একদম মানে পানীত এদিন নিচিনা লাগে, হাত ভৰি নামাওঁহে যেনিবা মানে অকণমান যেতিয়া আৰাম কৰি দিওঁ নিচিনা লাগে। আৰাম কৰি দিয়াৰ লগে লগে তলে ডুবি যাবগৈ। যেনে তেনে বাচি আহিছোঁ মানে এইফালৰ পৰা এইফালে। তাৰ মোক দেখি আৰু 2টা পাৰ হৈছিলে, সিহঁতি মানে বহুত কষ্টত পাৰ হৈছে নিচিনা। মানে বহুতে গ'লগৈ, সিহঁতি 2 মিনিটমান আগত পাই গ'লগৈ। বাপে বহুত কষ্টত পাৰ হৈছে লাইফত ইট ইজ ন। আজি মৰিলোঁ সিহঁতি বাপে। অ' মাই গড, ইট ইজ আ বেষ্ট এক্সপিৰিয়েঞ্চ। ৰাইট নাও আমি আহিছোঁ আজি, এইডোখৰ কি কয় জেগাডোখৰ? চিমেণ্ট চাপৰি কয়। ৰাইট নাও টাইম হৈছে 4:03 এণ্ড এক নৱেম্বৰ হয়। আৰু এইফালে আছে মিষ্টাৰ হেল্ল' মনজিত কৰ। এণ্ড মনজিতে লৈ যায় ধুনীয়া এটা লোকেশ্যনলৈ। মোৰ কেবটো পৰি গৈছে। অ'কে, যাওঁ ধুনীয়াকৈ এইডোখৰত ড্ৰোন শ্বট ল'ম। আৰু ছানছেট টাইপত বেছি ভাল লাগে ন, এটা ধুনীয়া এটা নেচাৰেল কোৱালিটি আহে। চ' যাওঁ। So we are heroes tonight. We will fly above the sky. We are heroes tonight. Yeah. We are heroes tonight. We will fly above the sky. We are heroes tonight. চ' ধুনীয়াকৈ চিনেমেটিক শ্বট লৈ ল'লোঁ। একদম চাক কালাৰ দিছে নাই, ডাৱৰ নেকি, আকাশত একদম কালাৰ কিবা কিবি মানে কালাৰ পূৰা আছে ধুনীয়াকৈ ন। এইপিনে পাহাৰ আৰু জাষ্ট লুক, একদম ধুনীয়া টাইমত আহিছোঁ শ্বুট কৰিবৰ কাৰণে। ধুনীয়াকৈ ভিডিঅ'টো তাৰমানে ল'লোঁ। আৰু কি হয় ছানছেটটো পটকৈ হৈ যায় ঠাণ্ডা দিনৰ কাৰণে, খালি ভাল লাগিলে হ'লেও ধুনীয়াকৈ ল'ব পাৰিলোঁ। ছানছেট লভাৰ আৰু মিষ্টাৰ ধুনীয়াকৈ লৈ দিলে চিনেমেটিক কভাৰ। শিকি আছে মিষ্টাৰ বাৰু। সেয়া চ' এতিয়া আমি যাওঁ, এটা ট্ৰেইনৰ ষ্টেচন পাম সেইডোখৰত গৈ কিনে। আৰু 4:36 আধা ঘণ্টা লাগিলে আৰু ধুনীয়াকৈ শ্বুট কৰোঁতে। গধূলি হ'লগৈ চাওঁতে 4টা। চ' মই আজি ইয়ালৈ 30 তাৰিখে অহা হয় ধেমাজিলৈ। 30 তাৰিখ 3 তাৰিখে যাম মই ঘৰলৈ যাম। ত' তাৰপিছত ধুনীয়াকৈ ভিডিঅ' এডিটিং কৰিম। আৰু এইটো হ'ল ধুনীয়া এটা ট্ৰেইন ষ্টেচন, চাওক ট্ৰেইন আছে ৰখি, নাইচ চিনেমেটিক। চ' ইয়া ভাল লাগিছে, খুবেই ধুনীয়া ইভিনিং টাইমত ট্ৰেইন এখন ৰখি আছে খালি ইয়াত। এতিয়া আমি যাম, ইয়াত অলপ বহি ল'ম, নেটটো লৈ ল'ম আৰু তাৰপৰা ৰুমত গৈছোঁ। চ' আজি 3 তাৰিখ হয়, মই ঘৰলৈ গৈ আছোঁ। বৰ্তমান ধেমাজিৰ পৰা আহিছোঁ। এইফালে আছে লগত শ্যামল, ধুনীয়াকৈ ভিডিঅ' কৰি দিছে এতিয়া। আৰু ভাল লাগিছে, এটা খুবেই লোকেশ্যন ধুনীয়া হয়। এটা চিনেমেটিক এটা বনাইছোঁ ধুনীয়াকৈ, আৰু তাতো যোৱাকালি ছানছেটৰ পৰা আদি কৰি লৈছোঁ ধুনীয়াকৈ। এতিয়া ঘৰলৈ যাওঁ ধুনীয়াকৈ। এণ্ড ইয়া ধুনীয়া পূৰা ধানবিলাক পকিছে, ৰঙা হৈছে দেখিছে। আৰু এতিয়া বাজিছে 2:20 হৈছে, ঘৰ পাওঁতে অলপ টাইম লাগিবগৈ। এনেকৈ লেটছ গ'। চ' আমি ধেমাজিৰ পৰা আহি এটা ধুনীয়া এটা লোকেশ্যন পালোঁ। তাৰপৰা সেইকাৰণে লোকেশ্যন দেখি কেনে ৰখি গ'লোঁ, বাইক চিধা ৰখাই ড্ৰোন শ্বট ধুনীয়াকৈ ল'লোঁ। ইয়াত গৰু মানে আছে কমচে কম 1000 মান আছে, 500-600 মেবি 1000 হ'বগৈ। এই ধৰ চাওক কি ধুনীয়া, খুবেই ভাল লাগিছে। এটা সুন্দৰ পৰিৱেশ সমাজত ভিডিঅ' কৰি ড্ৰোন শ্বট লৈ কিনে এটা বেলেগ এটা অনুভৱ লাগে ন।
চাই মেলি পূৰা শান্তি অকল গৰুৱে ন তাত বাহিৰত একোৱেই নাই গৰুৰ বাহিৰে ই অকল মোবাইলতে বিজি মই প্ৰকৃতিৰ লগত বিজি আছোঁ এওঁ মোবাইল লগত বিজি কিয় হৈ গাইছা কিয় গুণ্ডা বনেগে তুমি জীৱনত এনেকুৱা হয় যিটো বস্তু আমি ভাল পাওঁ যোনটো বস্তুৰ লগত আমি ট্ৰাষ্ট কৰোঁ ন বহুত বিশ্বাস কৰোঁ সেই বস্তুটোৰ পৰা আমি বেছি আঘাত পাওঁ জীৱনত যেনেকৈ আপুনি যদি মানুহৰ লগত যদি বেছি ট্ৰাষ্ট কৰে ইউ শুড ফুলি ট্ৰাষ্ট ছামৱান দেন ইউ গনা বি হাৰ্ট লাইক আৰু মানুহে জীৱনত এক্সকিউজ দুটা বনায় মানে এটা কৰিবলৈ এক্সকিউজ কৰে এটা নকৰিবৰ কাৰণে যেনেকৈ মই এটা জাষ্ট ৰখিবৰ কাৰণে এক্সকিউজ কৰিলোঁ ইয়াত ৰখিম মই বুলি ন আৰু এটা এক্সকিউজ কৰিব পাৰোঁ যেনেকৈ মই নৰখোঁ তেনেকৈ আৰু সেনেকুৱা ধৰণে মানুহৰ লাইফত আহে কিছুমান মানুহ আপোনাৰ জীৱনলৈ আহিব আৰু কিছুমান মানুহ যাব কিছুমানে এনেই আপোনাক মানে এক্সকিউজ বনাব কিছুমানে এক্সকিউজ নবনাই নিচিনাকৈ লাইফটো আহিব যাব চ' সেইকাৰণে ইফ ইউ ৱান্ট টু ৰিয়েলি হেপী না জাষ্ট নেচাৰৰ লগত আমি খাপ খাব লাগে তেতিয়া আমি হেপী হ'ব পাৰিম ন জীৱনটোত যদি আমি ৰিয়েলি কাৰণ মানুহে বস্তুত হেপিনেছটো বিচাৰে বস্তুত একচুৱেলি বস্তু নাপায় ন যদি আপোনাক যদি এভৰিথিং ইউ হেভ বাট ইউ উইল নট গেট হেপিনেছ সেইকাৰণে এইটো ম'মেণ্ট যোনটো ম'মেণ্ট মই এতিয়া ৰাইট নাও আছোঁ এই ম'মেণ্টটো কেতিয়াও নাপাম নিচিনা জীৱনত অ'কে হয় নাই জীৱনত কেতিয়া ম'মেণ্ট পোৱা নাযায় অ'কে লেটছ গ' এণ্ড অ'কে আমি এতিয়া বগীবিলত গৈ কিনে ধুনীয়াকৈ এতিয়া হেৰি কৰোঁগৈ আৰু চ' ৰাইট নাও মই বগীবিল ওপৰত পাই গ'লোহি আৰু আমি এইডোখৰ চাওঁ কি ধুনীয়া আজি প্ৰথমবাৰৰ বাবে বগীবিল এই পাৰ হয় সেইডোখৰত গৈছিলোঁ তাত গৈ ধুনীয়াকৈ ড্ৰ'নখন ওৱালোগৈ আৰু ইয়াত ৰখিলোঁ ধুনীয়াকৈ ছানছেট ভিউটোৰ কাৰণে ৰখি দিলোঁ কি মজা লাগিছে মাই গড এইফালে চাবলৈ কি ভাল লাগিছে এটা বেলেগ এটা লাগিছে মোৰ তাতে যোনটো ভিউ মই দেখি পাইছোঁ ন কেমেৰাত সেইটো নুঠিব কিন্তু মই দেখাইছোঁ ৰ'ব খুবেই ভাল লাগিছে এইডোখৰত বৰ নেচাৰেল বগীবিল চ' আজি এতিয়া ইভিনিং টাইমত বেছি ভাল লাগে বগীবিল যদি আহে ন ছানছেট ভিউটো মজা পাব মোৰ তাতে এটা বেষ্ট ছানছেট ভিউ ইন ইভিনিং টাইম জাষ্ট লুক অ'কে আই জাষ্ট ৰিমেম্বাৰ ছামৱান মোৰ এজন ফ্ৰেণ্ড আছিলে মানে বহুত ভাল ফ্ৰেণ্ড আছিলে চ' তাৰ লগতে আগতে আহিছিলোঁ ছানছেট চাবৰ কাৰণে বহুতবাৰ আহিছোঁ এই ঢেঁকীডালৰ ওচৰত ফটো মাৰিব মজা আছে ধুনীয়া লাগিছে এইখিনি ঢেঁকীডাল চ' আমি বগীবিল পাইছোঁহি আৰু জাষ্ট অ'কে এটা বেলেগ এটা হেৰি লাগিছে ধৰক মানে ছানছেট যোনটো ভিউ হয় ন এটা বেলেগ এটা হেৰি ফিল লাগে অ'কে চ' ৰাইট নাও বগীবিল কাঞ্চনজংঘা পাই গ'লেহি কি বম লাগিছে ন ছানছেট ভিউ টাইম লেপছ লৈছোঁ আপোনালোকে চাব জাষ্ট লুক না বে মাইণ্ড ব্ল'য়িং এটা বেলেগ এটা ফিল লাগে আগতে ইয়াত আহিছোঁ মই মোৰ ওৱান অফ মাই বেষ্ট ফ্ৰেণ্ড চ' আগতে মোৰ এজন ফ্ৰেণ্ডৰ লগত আহিছোঁ বহুতবাৰ আহিছিলোঁ সিয়ে দেখাইছিলে জেগাডোখৰ ধুনীয়াকৈ আৰু ফটো ভিডিঅ' বহুত আছে বাৰু যেনেকৈ বেলিটো মাৰ গৈছে ন সেনেকৈ মানুহৰ জীৱনতো দুখ বিপদ থাকিব কিন্তু বেলিৰ নিচিনা এটা শ্বাইনিং হৈ কিনে এটা যোনটো ন ছানছেটটো কি ধুনীয়া লাগিছে চাব পাৰিছোঁ আমি এটা ধুনীয়াকৈ হৈ এটা আমাৰ লাইফতো প্ৰব্লেমবিলাক শেষ হ'বগৈ এনেকৈ ধৰণৰ যেতিয়া দিনৰ ভাগত থাকে তেতিয়া দেখিবলৈ কেনেকুৱা লাগে জাষ্ট এতিয়া কেনেকুৱা লাগিছে এইটোৱে আৰু আই ৰিমেম্বাৰ ডেট মাই ফ্ৰেণ্ড ইয়াত আহিছোঁ কমচে কম উই ইউজ টু কাম আজি আহিছোঁ মই শ্যামৰ লগত অ'কে মিষ্টাৰ জাষ্ট লুক ধুনীয়াকৈ ভিডিঅ' শ্বুট কৰি দিছে আপোনালোকে আহিব যদি ছানছেট ভিউ ইয়াত ল'ব বিচাৰে ন এমেজিং আল্টিমেট যোনটো ভিউ আমি যেতিয়া ৰাইট নাও দেখিলোঁ ন এইটো এটা কি ক'বা বাট কিবা ক'বা নি চ' কেনেকৈ সোমাই গৈছে যদি ভেলুটোৰ নিচিনা দুখ খাই যদি নাইকিয়া হৈ যায় আকৌ ৰাতিপুৱা নতুন আৰম্ভ জীৱন বা নতুন দিন আৰম্ভ হ'লে মানে বহুত ভালেই মানে দুখ নোহোৱা হ'ব মানে
চবেই সুখে থাকিব পাৰিব তেতিয়া অ'কে চ' ধুনীয়া কথা কৈছে ই মিষ্টাৰ আৰু চানচেট ভিউটো না জাষ্ট খুব মানে ধুনীয়া আৰু মই টাইম লৈ গৈছোঁ চাম ধুনীয়াকৈ নট একদম বম ওলাবগৈ I remember my dead friend, you know, with whom I used to come here. Yeah, what we can do now. জীৱনত এনেকুৱা হয় মানুহৰ আমি যোনবিলাক প্লেনিং কৰোঁ ন যোনবিলাক আমি ভাবোঁ আমি এনেকৈ কৰিম আমুক এনেকৈ থাকিম এনেকৈ বাট আমাৰ প্লেন মতে কেতিয়াও নহয় নিশ্চয় ন গড হেজ বেটাৰ প্লেন ফৰ আছ আজি আমি ভাবোঁ আমাৰ এইটো জীৱনত কিয় হৈছে আমি আজি এনেকৈ আছোঁ আমাক এনেকৈ ধৰণৰ কিছুমান বহুত মানুহৰ জীৱনত প্ৰব্লেমবিলাক আহে চ' এইবিলাক সব ঈশ্বৰে এটা পৰিকল্পনা থাকে উই কেন এনিথিং টু লাইক হি হেজ অলৱেজ বেটাৰ প্লেন ফৰ আছ এণ্ড today I'm here. It is such a beautiful place because of he has a plane. He made this plane, so that's why I'm here. Today I can enjoy this view. So yeah, that is Okay, if the concern jaga khon ase. Belu khub sonkale pomai gol mane. It was so good. So my percenty eta memories thakibo ya. Ka khon sama hit jal lagise na. Ultimate place. Ultimate আৰু ক'বলৈ কথাই নাই আকাশখন আৰু চাওক আকাশখন আৰু পানীটো একদম চেম মিলি আছে ৰিফ্লেকশ্যন এটা বহুত বেলেগ এটা আহিছে ত' জীৱনটো আমি ওৱান টাইম পাওঁ ন এইটো লাইফটো আমি একবাৰ পাইছোঁ জীৱনত এটা প্ৰেছ মুভমেণ্ট বুলি ক'ব গ'লে ন মানুহে বহুতে নিজৰ লাইফটো ডেষ্ট্ৰয় কৰি পেলাই বহুতে যেনেকৈ নিচা বস্তুবিলাক খায় নিচা বস্তুবিলাক হেৰি হয় আজিকালি দেখোঁ ছোৱালী ল'ৰা চব একেই ছোৱালী একদম মানে পূৰা কি ক'ব আৰু ক'লে তেওঁলোকেতো বেয়াই পাব বাট সঁচাটো সেইটোৱে আৰু সেই আগলৈ নাযাবা মোৰ মোবাইলত টাইম লেপ দি থৈছোঁ আৰু এনজয় কৰিব লাগে লাইফটো মই সেইটোৱে বিচাৰোঁ ন মানুহক এনজয় কৰিবলৈ একো বস্তু নালাগে নিচিনা লাইফটো আমি অকল লাইফটো এবাৰ পাইছোঁ চ' একবাৰ একদম দিল খুলি চাব লাগে আৰু লাইফত সদায় যি ডিচিশ্যন আমি লওঁ যোনবিলাক আমি পৰিকল্পনা লওঁ সদায় ভাবি চিন্তি কৰিব লাগে সদায় উই শুড চ'জ দ্য ৰাইট পাৰ্টনাৰ এতিয়া যেনেকৈ আপোনাৰ যে লগৰ পাৰ্টনাৰটো ভাল হয় চ' সদায় ভাল হেৰি পাব ন যদি এটা বেয়া আহে চ' এলকহল বাদ দি কৰি খাই মেলি হেৰি হয় নিচিনা আমি ষ্টাই এবাৰ নাখায় বাৰু চ' ভাল এনেকৈ আহিবলৈ ভাল লাগে লগৰ যে নিচা বস্তু অকল খালেই যে মানুহে এনজয় কৰে এনেকুৱা জেগাত থাকে পাৰ্টি কৰি এইটো কথা নহয় এনজয় কৰিবলৈ একো সেইবিলাক নালাগে ধুনীয়াকৈ আমি এনেকৈ কৰিব পাৰোঁ নিচিনাকৈ সেইকাৰণে আমি লাইফত যি ডিচিশ্যন লওঁ ন যি আমি যাৰ লগত আছোঁ সদায় সদায় চাই চিতি কেনে থাকিব লাগে নিচিনা তেওঁলোকে কেনেকুৱা ধৰণৰ কি কথা নিচিনা নহ'লে কি কৰিব আৰু লাইফটো হেৰিটো ঠিক কৰি দিয়া ৰিম'টটো উলিয়াই দিয়া গোটেইখিনি জীৱনত আমি চাওক যোনবোৰ আমি মেমৰিজ আমি পাই যাওঁ ন সেইবিলাক কেতিয়াও আমি ডিলিট কৰিব নোৱাৰোঁ ন মেমৰিজ চ' আমি কালেক্ট কৰি যাওঁ ধুনীয়া ভিউবিলাক এনেকৈ ধৰণৰ লাইফত চ' এনেকৈ আমি ধুনীয়া ভিউবিলাক আমি দিমাগত কেপচাৰ কৰি যাব লাগে নিচিনা ন আমি হোৱাট উই কেন ডু হোৱাট থিং উই ৱান্ট টু ফৰগেট বাট উই কেন কাণ্ট ফৰগেট দেট থিংছ